দলিয়ে দেখাইছে, কিন্তু দলিয়াত লগলে উঠাই কেনে দেখুৱা নাই, ডিসপ্লে ভাঙিছে নে নাই বা এইটো ডেমো পিচ হয়নে নহয় এইটো দেখুৱা নাই। ঠিক আছে, দুই নম্বৰ কথা আৰু এটা কব যাম, আপোনালোকে ভালকে চাই কেনে লব, যি মোবাইলে কিনে আপোনালোকে বেকগ্ৰাউণ্ডটো চাই কেনে কিনিব, কোনে কেইবাৰ জেল খাটিছে, কোনে কেইবাৰ জেল খাটা নাই, সব আপুনি চাই কেনে লব। কাৰণ মোবাইল এটা এনেকুৱা বস্তু হয়, যিটো ডিভাইচ হয় কি চোৰৰ মোবাইল কিনিলে কিন্তু জেল খাটিব। 2000 আইফোন 1 লাখ 2 লাখৰ ফেলাই লাভ নাই। মোবাইল এটা যদি বিকিব ইচ্ছা আছে ন, এইটো মোবাইল আমাৰ কমত বিকি দিয়ে। হাই ফ্রেন্ডস, ওয়েলকাম টু জি এস জোন 0.2। আজি মই এই ভিডিওটো আপোনালোকৰ স্টার্টিং কৰি দিলোঁ। মোৰ এড্ৰেছটো মোবাইল ফিক্সাৰ এণ্ড চাৰ্ভিছ, আপোনাৰ এড্ৰেছটো মই একদম কৈ দিব বিচাৰিম, একদম সহজ এড্ৰেছ হয় মোৰ, আপোনালোকে চাব পাৰে। মালিকৰ ফালৰ পৰা আহিলে আপোনালোকে দেখিব মছজিদ, আদাবাৰী মছজিদ, এই আদাবাৰী মছজিদটো আপুনি পাৰ হৈ আহিব, পাৰ হৈ আহি দেখিব আপুনি মান্যবাৰ শ্ব'ৰুম, মান্যবাৰ শ্ব'ৰুমটোৰ বিল্ডিঙতে একদম লাষ্ট কৰ্ণাৰ আছে মোবাইল ফিক্সাৰ এণ্ড চাৰ্ভিছ, আপোনালোকে চাব পাৰে। মোবাইল ফিক্সাৰ এণ্ড চাৰ্ভিছ য'ত এনেকুৱা এটা ব্ৰেণ্ড হয়, নৰ্থ ইষ্টত 3 নম্বৰত পৰিছে মোবাইল ফিক্সাৰ এণ্ড চাৰ্ভিছ, আপোনালোকে চাব পাৰে। মান্যবাৰ শ্ব'ৰুমৰ লগতে আছে আপোনাৰ, আৰু আপুনি জালুকবাৰী ফালৰ পৰা আহিলে ফ্লাইঅভাৰ পাব, ফ্লাইঅভাৰ আপুনি ৰেল লাইন পাব, ৰেল লাইনৰ পৰা আপুনি আহিলে খোজকাঢ়ি আহিলে বাজাজ বাইকৰ শ্ব'ৰুমৰ অপজিট চাইড, বাজাজ বাইকৰ অপজিট চাইডত পাই যাব আপোনালোকে মোবাইল ফিক্সাৰ এণ্ড চাৰ্ভিছ, আপুনি চাব পাৰে মোবাইল ফিক্সাৰ এণ্ড চাৰ্ভিছ। জুম কৰি দেখাই দি আছোঁ মই মোবাইল ফিক্সাৰ এণ্ড চাৰ্ভিছ, চাই লওক, আহক দোকানৰ ভিতৰত যাওক অকণমান আগবাঢ়ি কেনে। ফিক্সাৰ এণ্ড চাৰ্ভিছ আপোনালোকে এটা বহুত বহুত ধন্যবাদ, এনেকুৱা ব্ৰেণ্ড বনাই দিছে, যিটো ব্ৰেণ্ড আপোনালোকে মানে কি ক'ম আৰু, মানে নৰ্থ ইষ্টত 3 নম্বৰৰ লিষ্টত আহিছে। বাকী মই অনলি কাষ্টমাৰৰ বিষয়ে কথা পাতিব যাম, আজি অলপ অকণমান বেলেগ ৰকমৰ কথা কৈ দিলোঁ, সেইটো কাৰণে বহুত বহুত মই দুখিত, কাৰণ কিয় ৰিপ্লাইবিলাক মানে কি ক'ম আৰু, অলপ বেয়া দিছে, সেইটো কাৰণে মই বস্তুটো বুজাই দিলোঁ। আৰু চাব পাৰে মোৰ দোকানত কেনেকুৱা মাল আছে, আপোনালোকে চাওক, আজি ফ্ৰণ্ট কেমেৰা দি দেখাই দিছোঁ, আপোনালোকে চাব পাৰে, চাই লওক। এটা মোবাইলৰ যদি আপোনালোকে স্ক্ৰেচ ওলাই দিব পাৰে, চাওক দলিয়ালে মোবাইল স্ক্ৰেচ হ'ব, স্ক্ৰেচ মোবাইল নিকিনিব, একদম চিধা কথা, দলিয়া মোবাইল আপোনালোকে নিকিনিব। টাইটেল আৰু থাম্বনেইল চাই কিনে তো গম পাই গৈছে, মই আহিছোঁ মোবাইল ফিক্সাৰ এণ্ড চাৰ্ভিছ মানে গুৱাহাটী জালুকবাৰীৰ ভিতৰত, দাদা একদম মানে পুৰা একদম ফেমাছ হৈ গৈছে। দাদা চোৰ পিছত কি খবৰ? বহুত বহুত ভাল খবৰ হয়, আৰু বহুত বহুত ধন্যবাদ আপোনালোকে ছাপোৰ্ট কৰিছে, গোটেই মানে আমাৰ যিমানখিনি অসমবাসী মানুহ আছে তেখেতসকলকো বহুত বহুত ধন্যবাদ, বিশেষকে লেডিজখিনিক, যিখিনি লেডিজে মোৰ পৰা আইফোন কিনিছে বা ষ্টুডেণ্ট হওক, আমাৰ মেট্ৰিক পাছ, হাই ছেকেণ্ডেৰী পাছ, গোটেইখিনি মোৰ পৰা মেক্সিমাম ফোন কিনিছে, এনেকুৱা নহয় কি অকল মোৰ পৰাই কিনিছে, বহুত বন্ধুবিলাকৰ দোকান আছে, যেনেকুৱা এক্সাম্পল কিবাকিবি আছে মই নকওঁ একো, মই অলপ পিছত কিবা এটা টপিকত কথা পাতিম, মই ৰিপ্লাই এটা দিম সৰু চাই, কিন্তু এতিয়া বৰ্তমান মই নিজৰ কথা কওঁ কি আপোনালোকে আহিছে বহুত ভাল লাগিছে, ভাল কমেণ্ট কৰি আছে, আৰু আগবাঢ়ি যোৱাৰ কাৰণে আপোনালোকে আশীৰ্বাদ কৰক, যেন অকণমান আগবাঢ়ি আমি নৰ্থ ইষ্টত প্ৰথম লিষ্টত নামটো আহে, তাৰপিছত আমাৰ অল অভাৰ ইণ্ডিয়াত জানো 10 ৰেংকিঙত নাম। আৰু এটা কথা ক'ব যাম, কথা মানে এনেকুৱা হৈছে কি মোবাইল দলিয়াই দেখাইছে ভিডিঅ'ত, মই নাম ক'ব নাযাওঁ, আছে আমাৰ ভাল ভাল দোকানী কেইটামান আছে, ভাল বেয়া নহয় সৰু সৰু চলি, এইবিলাক মোবাইল দলিয়াই দেখাইছে, কিন্তু দলিয়াত লগলে উঠাই কেনে দেখুৱা নাই, ডিছপ্লে ভাঙিছে নে নাই বা এইটো ডেমো পিচ হয়নে নহয় এইটো দেখুৱা নাই। ঠিক আছে, 2 নম্বৰ কথা আৰু এটা ক'ব যাম, আপোনালোকে ভালকে চাই কেনে ল'ব, যি মোবাইলে কিনে আপোনালোকে বেকগ্ৰাউণ্ডটো চাই কেনে কিনিব, কোনে কেইবাৰ জেল খাটিছে, কোনে কেইবাৰ জেল খাটা নাই, সব আপুনি চাই কেনে ল'ব। কাৰণ মোবাইল এটা এনেকুৱা বস্তু হয়, যিটো ডিভাইচ হয় কি চোৰৰ মোবাইল কিনিলে কিন্তু জেল খাটিব লাগিব, এইটো একদম খাটাং কথা। আৰু গুৱাহাটীৰ মেইন মজিয়াত আমি দোকান দি আছোঁ জালুকবাৰীত, আপোনালোকে উইথ GST বিল পাই আছে, প্ৰপাৰ বিল পাই আছে, সদায় মোবাইল কিনিলে আপোনালোকে ওচৰ বাজাৰৰ দোকানী খুলি ল'ব কি এই দোকানীটো কেতিয়াবা জেলত গৈছে নেকি, সেইটো সুধি কেনে চাই কেনে বেকগ্ৰাউণ্ড ওলাই কেনে মোবাইল কিনিব। ছেকেণ্ড হেণ্ড মোবাইল ল'লে কিন্তু বহুত ৰিস্ক হয়, আপোনালোকক মই প্ৰথমতে কৈছোঁ আগতে কৈছোঁ এতিয়াও কওঁ, বাকী বন্ধুবিলাকে বেয়া পাইছে কোনোবাই কোনোবাই বেয়া নাপাবা, বেয়া পোৱাৰ কথা নাই, জেনুইন কথা কৈ বিকি আছোঁ, বাকী দলিয়াইছা তুমি ফেলাইছা তোমাৰ মোবাইল পেলাই থকা একো কথা নাই, আমি গৰীব মানুহ ভাই, আমিতো মোবাইল পেলাব নোৱাৰোঁ, হয়নে নহয়, মোবাইল পেলাব পাৰি, আমি গৰীব মানুহ মোবাইল পেলাব নোৱাৰোঁ, আমি যি মোবাইল বিকি আছোঁ সেই মোবাইল পেলোৱা মোবাইলটো আমি গৰীব মানুহক কমত দিম, ডিছকাউণ্টত দিম, এনেকুৱা নহয় কি লছত দিম, এটা গৰীব মানুহ আহিলেও আমি ডিছকাউণ্টত দিম,
सेम मॉडल आपना फ्रेश कंडीशन में आपना फ्री दी और बाकी डिसीजन कस्टमर लोबो की लोबो की न लोबो डोलिया मोबाइल लोबो डोलिया न लोबो डोलिया तो एटा थर्ड क्लास কথা বাদ দিও এটো মই एग्जांपल দিছো বেয়া না বাবা নেক্সট টাইম নকও কারণ ডোলিয়া তোমার পেশন হয় তুমি ডোলিয়া থাকা কিন্তু বাকি আর ডোলিয়ার কথা উপর কম না যাও মোবাইল ফিক্সার এন্ড সার্ভিস যে ব্র্যান্ড এনুকা ব্র্যান্ড হয় বাকি নকও আর ও কথা কবলগে না বাকি আমি মোবাইল দেখাম দিয়া হয় আর আপোনালোকে কমেন্ট সাব 200 কমেন্ট আই গৈছে মানে আমাৰ কমেন্ট চাই ল কমেন্ট চাই লোৱা কমেন্ট বিলাক সোৱা কমেন্ট বিলাক বহুত ভাল কমেন্ট বিলাক সাবা বেয়া কমেন্ট বিলাক বেয়া কমেন্ট বিলাক দোকানী বেয়া কমেন্ট আহে নাই সব ভাল কমেন্ট আহে দোকানী বিলাকৰ 200 হয় আৰু বিখেক ভিডিও আজি একচুয়ালি এটো কাৰণে বনাইছিল কি ডলিয়াৰ কথা কবৰ কাৰণে ভিডিওটো বনাইছিল স্পষ্ট হিচাপে কৈ দিছো মোৰ নাম আফতাবালি আদাবাৰী নিবাকী হয় জালুকবাৰীত মোৰ ঘৰ হয় মোবাইল ফিক্সাৰ এণ্ড সার্ভিস মোৰ ব্ৰেণ্ড হয় কাৰোবাৰ কিবা কব আছে মোক ডাইৰেক্ট হয় হয় এবেলাক বাদ দিয়ক এতিয়া মানে দাদা ভাইৰে এটা কিবা কিবি কৈ আছে আৰু আপোনালোকে এবেলাক ইগনোৰ কৰিব 717 1014 আৰু কিবা লাগিব সবে বিজনেস কৰিলে হল সবে বিজনেস কৰিব লাগে কিন্তু জেনুইন বিজনেস কৰিব কাৰণ দুখীয়া মানুহৰ পইচা কমাই আছে মই এটা কথা কওঁ দুখীয়া মানুহৰ পইচা লৰ অত্যাচাৰ নকৰিবা হয় জুনে মোবাইল লৈছে 2000 আইফোন 1 লাখ 2 লাখৰ ফেলাই লাভ নাই মোবাইল এটা যদি বিকিব ইচ্ছা আছে ন এইটো মোবাইল আমাৰ কমন বিকি নাই गरीब घर मानु बेसि कारण क्या पैसा लाभ आशीर्वाद पाई मोबाइल আৰু আমাক সাইতে বহুত কিবা কিবি মানে উলাই আছে আৰু ইউটিউবত বাকি এগুলা এগুলা ইগনোৰ কৰিব হয় এগুলা বাদ দিয়া 8+ দেখাই দিয়া বাজি 8+ লও পৰিবা 8+ বহুত ধুনিয়া কন্ডিশনৰ আছে 8+ 8+ লও পৰিবা 8+ বহুত আছে মাল একচুৱেলি মোৰ মাল দেখা আজি মুডৰ নাই আজি ভাইটি কৰিছে অনলি ৰিপ্লাই দিব কাৰণে ওকে অনলি ভিডিওটো বনাইছো আজি কাৰ বেলেগৰ কাৰণে গম পাই গৈছে সানি ওলাই গম পাই গৈছে বেছৰা সাই থাকক একো নাই আৰু পিছত কি দেব মোৰ বেকগ্ৰাউণ্ড বেয়া ওলাই দিয়া দেখাই দিয়া মোৰ বেকগ্ৰাউণ্ড বেয়া ওলাই দিয়া তাৰ পিছত মই তোমাক সেলেক্ট কৰি আইফোন 8+ হয় কিমানৰ দিম বিলি কৈছে আইফোন 8 প্লাস 12500 9800 দিম লৈ যাও ওকে আৰু কমত দি দিব 9800 8 প্লাস লৈ যাও জিমান লাগে 9800 লৈ যাও ওকে লগত গ্যারান্টি আৰু জেপ দিব লৈ যাওক না লৈ যাও যাও টেনশন নাই আ লৈ যাও নকও আৰু মোবাইল তুমি জুম কৰি দেখাই দিয়া যে নেপালাই বিলা একনা নাই নেপালা বাপ রে বাপ স্ক্রেচ হৈ যাব আমাৰ মোবাইল পে রেস্টক কৰো আমাৰ মোবাইল পেলালে স্ক্রেচ হ'ব যিটো বস্তু পা কামাই আছে এইটো বস্তু লাভ না মাৰো আমি ঠিক আছে সালাম কৰি গনে আমি বস্তু বিকি আছো ভিডিও কাস্টমারকে কৈছো হয় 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 কাস্টমারে জানে মই কাস্টমারে কি হয় কি নহয় আফতাব কি হয় মোবাইল ফিক্সার কি হয় সবে জানে মূল লগতে আইফোন দেখাই দিম আজি সব আইফোন আছে সব আইফোন কি লাগে আজি মই আপোনা লগক মোর নতুন শোরুমত লৈ যাম মোর যত মানে নিউ ফোন পাই মোর ক্যাপাবিলিটি সাবো বিচাৰিছে কিছু মানে মই দেখাই দি আছো কিন্তু মই দেখোৱা নাছিলো আপোনা লগক মোর নিউ নিজৰ বিল্ডিংৰ নিজৰ শোরুমত লৈ যাই আছো মই সেকেন্ড হেণ্ডৰ বিল্ডিংত বনাইছিলো আজি জিবিলাক শোরুমত জিবিলাক মোবাইল সেকেন্ড হেণ্ড দেখাই আছো কিন্তু নিউ শোরুমত দেখাই দি আছো আপোনা লগক আপোনালোকে বলক মই লৈ গৈ আছো ইউটিউবাৰক আমি নিউ নিউ ফোন লাগিলে আপোনালোকে আদাবাৰীতে ভিজিট কৰক জালুকবাৰীতে ভিজিট কৰক কিন্তু অপজিট মসজিদ আপুনি অপজিট মসজিদ আহক আপোনালোকে চাও পাৰে অপজিট মসজিদ আহিলে আপোনালোকে পারচেজ কৰিব পাৰে 1+ নট 2 চাও एकदम नि कंडिशन बाकी दामर कथा सदा मेनशन नको मोबाइल फिक्सार एंड सार्विस सदा कम दाम पा ठीक आहक वेलकम फाइनली आही गलो मोर शोरूम निजर बिल्डिंग है मोर यू मैं एक्चुअली परिचय दिया ना किसान दुकानी कारण परिचय दीलगा हल यू हटस्पट है चाय लग आदाबाड़ी नियर शकिया नार्सिंग होम आपुन चाह पे यू मोर ये चेनेल आपे चाह ऑनलि न्यू फोन पा आज जो ऑनलि न्यू फोन पा इतने जिको फोन आपन लगभग निउ फोन आपलोल इतने पा जाबर आदाबाड़ी नियर बी एस सेकेंड नार्सिंग होम एसोसरीज हमको क्या हम बाकी सेकेंड हेण्ड लगिले सीट शोरूम जा निउ फोन लगिले अपने इतने भिजिट कर ठीक है इतने जिको ब्रेड लगे अपना आईफोन लगे धोल इतने एम आई आज सेमसांग आईफोन आए ठीक है चाह पे बाकी इन देखा नाथकूँ जास्ट देखा दिल ओरिजिनेल शोरूम हल यू मोर निउ शोरूम
আমার হটস্পট আদাবাই আছে, মোট বন্ধু চলাই আছে, ঠিক আছে। আর আমার আছে নবীন, আছে নবীন বন্ধু, এটা নাই ভিডিওটা বারো নবীনক সেন্ড করে দিম আমি। এই জাস্ট দেখাব আহিলো, এই হয়ে গেল আমার নিউ শোরুম আর প্লাস মোর মোবাইল ফিক্সার এন্ড সার্ভিস হয়ে গেল আমার সেকেন্ড হ্যান্ড শোরুম। জাস্ট দেখালো আজি ভিডিওটো, এই চাই লোক এড্রেস আপনার শইকীয়া নার্সিং হোম আছে, শইকীয়া নার্সিং হোমের লগতে আছে, এই মোরে একচুয়ালি বিল্ডিং হয়, মোরে বিল্ডিং হয় মোবাইল হটস্পট, হটস্পট আপনাদের চাব পারে। এই বাজাজ শোরুম, এই আদাবাড়ি বাজাজ শোরুম, আদাবাড়ি বাজাজ শোরুমের ঠিক অপোজিট সাইড, ঠিক অপোজিট সাইড চাই লোক মোবাইল ফিক্সার এন্ড সার্ভিস। আপনাদের সব মান্যবার শোরুমটা দেখিছে আপনাদের, একদম ঠিক অপোজিট সাইড রেড কালারের জিলকি আছে, এই আপনি অপোজিট সাইডে মোবাইল ফিক্সার এন্ড সার্ভিস, একদম সিধা সিধি দূরত চাও। ফাইনালি আহি গেলো দোকানত, দোকানত চাব পারে কাস্টমার লাগিয়ে আছে, মোবাইল ফিক্সার এন্ড সার্ভিস নামটো দেখাই দিছো এবার, মোবাইল ফিক্সার এন্ড সার্ভিস। আপনাদের বহুত বহুত ধন্যবাদ সাপোর্ট করে আছে, সদায় সদায় মোবাইল দেখাই আছো, স্যামসাংর লাগলে স্যামসাংর পাই যাব, আপনাদের চাই লোক সেকেন্ডে লাগলে সেকেন্ডে লাগবে, কাস্টমারক দেখাই আছে, বলক ভিজিট করবো আমি, চাও কাস্টমার কি দেখাইছে। বাকি স্টক খালি হয়েছে, স্টকটা আরও আসবো বাকি আছে, মানে দেখাই দিম বারো এটা এটা করে মোবাইল। আজি এই ভিডিওটা আমি মোবাইল দেখাবর কারণে সেই করা নাই, ভিডিওটা বনোয়া নাই, বাকি যিনি আপনাদের সাপোর্ট দিছে সেইটার কারণে আমি ভিডিওটা বনাইছো, তিন নম্বর রেকিংত আনিছে, সেই কারণে বহুত বহুত ধন্যবাদ আপনাদের, আশা করো দুই তিন মাসের ভিতর আপনাদের এক নম্বর আনে, সেই কারণে আমি ভিডিওটা বনাইছো। বাকি যা ব্যক্তিয়ে মোবাইল লৈ গেছে ইউজ করেছে তখন রিকুয়েস্ট করি যেন ভিডিওটো চাই কেনে কমেন্ট দিয়ে, কমেন্ট দিলে নেগেটিভ যদি পাইছে নেগেটিভ কমেন্ট দিয়ক, পজিটিভ যদি পাইছে পজিটিভ কমেন্ট দিয়ক, থ্যাংক ইউ।